হেল্ল' বন্ধুসকল, আজি ৰাতিপুৱাই ৰাতিপুৱাই ওলাইছোঁ। তো ক'ত ওলাইছোঁ, ক'ত গৈ আছোঁ আমাৰ লগত চাই থাকক। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। শৰাই লৈ আছোঁ আমি ইয়াতে। ইয়াত শৰাই চাকি এইবিলাক লৈ মন্দিৰত গৈ আছোঁ। চাই থাকক ভিডিঅ'টো। আমি আহক এতিয়া মন্দিৰত যাওঁ। এইটো দেখিছেনে, এইটো শিলতে মূৰ্তি আছে। এইটো আজ্ঞাথুৰিত হয় গণেশ মন্দিৰ। ৰাস্তাৰ ওচৰতে মন্দিৰটো, খুব ভাল লাগে। ৰাস্তাৰে অহা যোৱা কৰা মানুহেও ইয়াত সেৱা কৰি যায়। এইটো শিলতে মূৰ্তিটো আছে। এইখিনিয়ে আৰু জনাব।